নমস্কাৰ বন্ধুসকল আমাৰ চেনেল টেকনিক্যাল বন্ধুলৈ আপোনালোকক স্বাগতম জনাইছো আমি সাধাৰণতে দেখো যে আমাৰ উইন্ডোজ 10 হওক বা তাৰ পাছৰ যিবোৰ আমাৰ OS আছে এই OS বোৰ্ড আমি নেট লগালে আমাৰ নেটটো লগালাও হেক হৈ যায় আমি আজি চাম কেনেদৰে আমি আমাৰ নেট পেকটো আমি বচাব পাৰিম এতিয়া পোনপ্ৰথমতে মই নেট পিচিত মই ওয়াইফাই থ্ৰুদি কানেক্ট কৰি লৈছো পাছৱৰ্ডটো মাৰিছো পিচিটো কানেক্ট কৰি লৈছো মই পিচিটো কানেক্ট কৰিলো কানেক্ট হৈ গল सक्सेसफुल দেখিলে এতিয়া আমি কি কৰিব লাগিব প্ৰথমতে আমি মাই পিচিত বা দিস পিচি বা মাই কম্পিউটাৰ যেটো থাকে তাত যাব লাগিব তাত গৈ আমি মেনেজত যাব লাগিব মেনেজত ক্লিক কৰিলো মেনেজত ক্লিক কৰাৰ পাছত আমি ইয়াত আপোনালোকে দেখিছে সাৰ্ভিস এণ্ড এপ্লিকেশন আমি সাৰ্ভিসৰ ক্লিক কৰিলো ইয়াত দেখিছে প্ৰথমতে আছে সাৰ্ভিসত আমি ডাবল ক্লিক কৰিলো ডাবল ক্লিক কৰাৰ পাছত ইয়াত আপোনালোকে চাব ব্ৰেকগ্ৰাউণ্ড ইন্টেলিজেন্স ট্ৰান্সফাৰ বুলি আছে এটা দেখিছেনে আপোনালোকে ব্ৰেকগ্ৰাউণ্ড ইন্টেলিজেন্ট ট্ৰান্সফাৰ আমি ব্ৰেকগ্ৰাউণ্ড ইন্টেলিজেন্ট ট্ৰান্সফাৰ যেটো আছে আমি এটো ষ্টপ কৰিব লাগিব ইয়াত অলৰেডি ষ্টপ হৈ আছে এইটোত ফায়াৰ কম্পিউটাৰটোত আমি ইয়াত এটো ষ্টপ কৰিব লাগিব ষ্টপ কৰাৰ লগে লগে আপোনালোকে দেখিব এটো ৰানিং হৈ নাথাকে তেতিয়া ই নেক্সট আমি যাওঁ উইন্ডোজ আপডেট যেটো সাধাৰণতে আমাক কিমান প্ৰয়োজন নহয় বুলি যদি আপুনি ভাবে তেতিয়া আপুনি এটো বন্ধ ৰাখিব পাৰিব ইও আপোনাৰ নেটটো ইউজ কৰি থাকে ভিতৰে তো আমি আমাৰ এটা উইন্ডোজ আপডেট প্ৰয়োজন নাই আপডেটটো তো আমি এটো ষ্টপ কৰি দিলো উইন্ডোজ আপডেট আৰু ব্ৰেকগ্ৰাউণ্ড ইন্টেলিজেন্ট যেটো ট্ৰান্সফাৰ আছে আপোনালোকে চাব এটো দেখিছে ব্ৰেকগ্ৰাউণ্ড ইন্টেলিজেন্ট ট্ৰান্সফাৰ সাৰ্ভিস ই ভিতৰে আপোনাৰ এপ্লিকেশনবোৰ ৰান কৰি থাকে ৰান কৰাৰ লগে লগে আপোনাৰ কি হয় নেটটো আপোনাৰ ইউজ হৈ থাকে ইউজ হোৱাৰ লগে লগে নিমিষতে আপুনি নেটটো লগাইহে আপোনাৰ নেটটো হেক হৈ যায় আমি এই দুটা সাৰ্ভিস বন্ধ কৰিলে আমাৰ যেটো নেটৰ যেটো সমস্যা আছে তৎক্ষণাত হেক হৈ যোৱা সমস্যাটো আমাৰ সমাধান হৈ যায় আৰু আমি অনায়াসে আমাৰ নেটটো আমি ইউজ কৰিব পাৰো এতিয়া আপোনালোকে চাওক আমি কোনটো কম্পিউটাৰ ইউজ কৰি আছো কি কনফিগাৰেচন এটা আপোনালোকে দেখিছে এটো এটা 4GB ৰেমৰ এটা মেচিন বৰ বিশেষ হাই কনফিগাৰেচনৰ মেচিন নহয় এটো আপোনালোকে দেখিছে আৰু ইয়াতে আমি উইন্ডোজ 10 আমি প্ৰো যেটো আছে উইন্ডোজ 10 প্ৰো আমাৰ এটো OS আমি ইউজ কৰি আছো যদি আপোনালোকে ভিডিওটো ভাল পালে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু এনে ধৰণৰ ভিডিও পাই থাকিবলৈ আমাৰ চেনেলটো চাই থাকিব ধন্যবাদ